এটি দরিদ্র পরিয়ালর এগৰাকী প্রতিভাবান যুবতী, যিগৰাকী যুবতীর কণ্ঠই মন মুহিছে অজস্র জনের। যুবতীগৰাকীর নাম রুনু বেগম। ঘর মৰিগাঁও জেলার ডাঙরিয়া গাঁত। পিতৃ এজন ক্ষুদ্র মাছ ব্যবসায়ী। দরিদ্রতাকু নেওচি রুনু বেগমে কৰিছে সংগীতৰ চর্চা। নাই কোনো সংগীতৰ আনুষ্ঠানিক শিক্ষা, তথাপিও মোবাইলত গান শুনি শুনি গাব পাৰে এটাৰ পিছত এটাকৈ জনপ্ৰিয় গীত। কাজিৰঙা বৰ ধুনীয়া, একুৰেই নাই তুলনা, তাতোতকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা। কাজিৰঙা বৰ ধুনীয়া, একুৰেই নাই তুলনা, তাতোতকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা। দেহৰ বৰণী ৰং চঙীয়া, মুগা চুমনীয়া, চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা। চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা। কাজিৰঙা বৰ ধুনীয়া, একুৰেই নাই তুলনা, তাতোতকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা। যাৰ গীতে এতিয়া ছ'চিয়েল মিডিয়াত খলকনিৰ সৃষ্টি কৰিছে। স্নাতক পঞ্চম ষান্মাসিকত অধ্যয়নত ৰুনু বেগমে টিউচন কৰি উলিয়াইছে নিজৰ পঢ়াৰ খৰচ। দুচকুত সপোন, বুকুত অদম্য হেঁপা, ৰুনু এগৰাকী সুকণ্ঠী গায়িকা হোৱাৰ আশা। ধীৰে ধীৰে হেৰাই যায় আবেলিৰে ইৰদালি, ধীৰে ধীৰে ধিমিকি জ্বলে খেৱালি যেন তৰালি। চাব খুজিও নেদেখো মই, হতে পাচাও লগৰ তুমি। ধীৰে ধীৰে হেৰাই যায় আবেলিৰে ইৰদালি, ধীৰে ধীৰে ধিমিকি জ্বলে খেৱালি যেন তৰালি। কিন্তু এতিয়া যেন বাধাৰ প্ৰাচীৰ হিচাপে থিয় দিছে দৰিদ্ৰতাই, ৰুনু লক্ষ্যত উপনীত কৰিবলৈ প্ৰয়োজন চৰকাৰৰ লগতে অসমৰ সুহৃদয়বান লোকৰ সহায় সহযোগিতাৰ। ছ'চিয়েল মিডিয়াত ইতিমধ্যে এটি গীত ভাইৰেল হোৱাৰ পিছত তুমি জনপ্ৰিয়তা লাভ কৰিছা, তুমি কেনেকৈ এই যাত্ৰা আৰম্ভ কৰিছা? মই যাত্ৰা আৰম্ভ কৰিছোঁ প্ৰথমতে খুৰাই শিকাইছিলে, পাছত খুৰাই শিকোৱাৰ পাছত মই নিজেও চেষ্টা কৰিছিলোঁ। খুৰাই যেনেকৈ শিকাইছিলে কম সময়তে মই কেনেকৈ অলপ ওপৰত যাব পাৰোঁ তেনেকুৱাকৈ চেষ্টা কৰিছিলোঁ। পাছত খুৰাই শিকোৱাৰ পাছত মই মোবাইল এটা আনিলোঁ। মোবাইলটো আনি মোবাইলতে গান ৰেকৰ্ডিং কৰোঁ, নিজে গাই ৰেকৰ্ডিং কৰি পাছত সেইটো শুনো, ভুল হৈছে ক'ত, শুদ্ধ হৈছে ক'ত, সেইটো চাওঁ। চাই পেলাই আপোনাৰ যিটো অৰিজিনেল গান আছে গানটোৰ লগত মিলিছেনে নাই তেনেকুৱাকৈ মই শিকি আছোঁ। আমি দেখা পাইছোঁ তোমাৰ ঘৰৰ অৱস্থা খুবেই বেয়া, তোমাৰ দেউতাই কি কৰে? দেউতাই খুচুৰা ব্যৱসায়ী বুলি ক'ব পাৰি, মাছৰ ব্যৱসায়ী, খুচুৰা ব্যৱসায়ী বুলি ক'ব পাৰি। আৰু যেতিয়া মাছ নাথাকে তেতিয়া আপোনাৰ পাচলি, কেঁচা পাচলিও বিক্ৰী কৰে কেতিয়াবা, তেনেকুৱাকৈ আৰু। তুমি এতিয়া কোন ক্লাছত পঢ়ি আছা? মই এতিয়া BA 5th ছেমিষ্টাৰ পঢ়ি আছোঁ মৈৰাবাৰী মহাবিদ্যালয়ত। হয়,
যিহেতু এটা দৰিদ্ৰ পৰিয়াল, ছজনীয়া পৰিয়াল, সেই পৰিয়ালটো চলোৱাত খুবই অসুবিধা হয় আমি ধৰিব পাৰিছোঁ। কিন্তু কথা হৈছে যে তোমাৰ যি মানে আগৰ যি সপোন আছে, সেই সপোন তোমাৰ দেউতাই যিটো উপাৰ্জন, সেই উপাৰ্জনে সম্ভৱ হ'বনে? সেইটো কোনোদিনে সম্ভৱ নহয়। দেউতা যি উপাৰ্জন হয় যেনে তেনে ঘৰখন চলে। পাছত মই তেনেকৈ টিউচন কৰাওঁ মাজে মাজে, টিউচন কৰি পেলাই আমাৰ পঢ়া খৰচটো ওলাওঁ। ষ্টেজ প্ৰগ্ৰাম কেতিয়াবা মানুহে ভাল পায়, গান শুনি ভাল পায়, ভইচটোৰ কাৰণে আহি যায়। অহাৰ পাছত দুই এটা ষ্টেজ প্ৰগ্ৰাম কৰোঁ, তেনেকৈ মই মোৰ পঢ়া খৰচটো ওলাওঁ। কি ক'ব অসম চৰকাৰ? অসম চৰকাৰক মই আহ্বান জনাইছোঁ যাতে মোৰ এই দৰিদ্ৰ পৰিয়ালৰ মুখৰ ফালে চাই যাতে আগুৱাই যোৱাত অলপ সহায় কৰে। মোৰ আশা আছে যে মই ভৱিষ্যতে এজনী ভাল গায়িকা হোৱা, যাতে মই ভাল গায়িকা হ'ব পাৰোঁ, সকলোৱে যাতে নাম উজ্বলাব পাৰোঁ, মোৰ সপোন এইটোৱে। ধিঙৰ পৰা সাইফুল ইসলামৰ প্ৰতিবেদন, ডি নিউজ আসাম।